প্ৰমিছ কৰিছোঁ তোৰ কাষত প্ৰতিটো ক্ষেত্ৰত থাকিম, সুখ দুখ সকলো সময়তে হাত আগবঢ়াম। খন্তিকা নহয় মোৰ এই ভালপোৱা, তোক গোটেই জীৱনৰ বাবে লাগে মোক। প্ৰতিশ্ৰুতি দিছোঁ তোৰ প্ৰতি ভালপোৱাবোৰ বাঢ়ি যাব মোৰ। আধৰুৱা সপোন নেদেখোঁ, সপোনবোৰ বাস্তৱত পৰিণত কৰিম। ভুলবোৰ দেখুৱাই দিবি, খং কৰিবি নকৰিবলগীয়া কামবোৰ কৰিলে। তোক লাগিবই মোক, যিমানে বাধা বিঘিনি নঘটক কিয়। জীৱন যাপন সাধাৰণভাৱে কৰিলেও তোক সুখী কৰি ৰাখিম, প্ৰমিছ কৰিছোঁ। তোৰ চকু পানী ওলাবলৈ কেতিয়াও নিদিওঁ। প্ৰিয়জন বা এজন বন্ধু অকস্মাত আঁতৰি যোৱাৰ দুখ কষ্ট কেতিয়াও কোনো নতুন এজনে পৰিপূৰ্ণ কৰিবহি নোৱাৰে। প্ৰিয়জন তই সদায় কাষত থাকিবি মোৰ, প্ৰমিছ কৰিছোঁ। তোক অকলশৰীয়া কৰি এৰি নাযাওঁ, উপভোগ কৰিম একেলগে দুয়ো। কান্দিলে চকু পানী মচি দিয়াজন মোৰ প্ৰিয়, ঘৰ পাই ফোন এটা কৰিবি, মোক জনাই দিবি বুলি কোৱাজন মোৰ প্ৰিয়। বেছি ৰাতিলৈকে নাথাকিবি, সোনকালে ঘৰলৈ যা বুলি কোৱাজন মোৰ প্ৰিয়। শেষত আই লাভ ইউ, সদায় তোৰ কাষত চিৰদিন থাকিব। আই লাভ ইউ ফৰ এভাৰ।